वेलकम टू इट्स रफिक। आज भिडिओ मैं पाइथन रिलेशनल और लजिकल अपरेटर विषय आलोचना करम। आगर भिडिओक अलरेडी मैं पाइथन बेसिक प्रिंट फंक्शन और इनपुट फंक्शन विषय आलोचना करूँ और एरिथमेटिक अपरेटर विषय आलोचना करूँ। जो उक्त भिडिओक चुना ना चाह लगे लिंक टू डिस्क्रिप्शन और आई बटन पा जा। सो एतिया आमी आलोचना करिम रिलेशनल अपरेटर विषय। रिलेशनल अपरेटर की करे दुटा जिकोनो दुटा वेरिएबल वैल्यू कम्पेयर करे। कम्पेयर करी रिजल्ट तो आमाक बुलियन वैल्यू दिए। बुलियन वैल्यू माने वैल्यू तो आइदर ट्रू बा फल्स हबो। बुलियन अपरेटर मात्र दुटा वैल्यू थाके ट्रू बा फल्स थाके। जेनेके सपोज दुटा नम्बर कम्पेयर करिसे 6 ग्रेटर देन 8 इयारे एन्सार दुटा हबो पारे आइदर ट्रू हबो पारे बा फल्स हबो पारे। जेहेतु 6 तो स्मल स्मलार देन 8 है सो इयार एन्सार तो आमार फल्स हिसाबे आहिबो। आरो रिलेशनल अपरेटर मेनलि आहे एकटा ग्रेटर देन लेस देन ग्रेटर देन इक्वल टू लेस देन इक्वल टू एंड नॉट इक्वल टू। एकटा मेन रिलेशनल अपरेटर इयाते ग्रेटर देन अपरेटर टि एते केनेके काम करिबो। सपोज आमार एक्सप्रेशन तो आसे एनेके 6 ग्रेटर देन 7 सो एक्सप्रेशन तो होल फल्स इयार रिजल्ट आहिबो फल्स। नेक्स्ट आसे लेस देन एटा जदि सेम थाके 6 लेस देन 7 इयार कंडिशन तो ट्रू होय हसा होय सो आन्सार आहिबो ट्रू। तार पिसत आहिल ग्रेटर देन इक्वल टू। सपोज आसे 6 ग्रेटर देन इक्वल टू 6 इयाते 6 के 6 ग्रेटर नहय किन्तु इक्वल होय गतिके कंडिशन टू हबो ट्रू। तार पिसत आहिल लेस देन इक्वल टू। सपोज कंडिशन आसे 6 लेस देन इक्वल टू 6 इयाते कि होल 6 टू 6 के होरु नहय किन्तु इक्वल होय सो कंडिशन टू ट्रू। तार पिसत आहिल इक्वल टू। सपोज आहिले 6 इक्वल टू 6 6 वैल्यू टू 6 समान है सो आन्सार आहिबो ट्रू। लास्ट आमार आसे नॉट इक्वल टू। सपोज 6 नॉट इक्वल टू 6 इयाते 6 वैल्यू टू 6 जेतिया नहबो तेतिया हे कंडिशन टू ट्रू हबो एज 6 वैल्यू टू 6 है गतिके कंडिशन टू हबो फॉल्स। सो एनेके रिलेशनल अपरेटर काम करे जेतिया आमार प्रोग्रामत जिकोनो वैल्यू कम्पेयर करिबो लागिबो तेतिया आमी रिलेशनल अपरेटर यूज करिम। सपोज आमी प्रोग्राम एटा लिखिम जत यूजारर बयस चेक करा हबो। जदि बयस तो 18 18 बोसोर होय तेतिया होले किबा फर्म फिल आप करिबो अलाउड करिबो आरो जदि 18 के कम थाके अलाउड नकरे। सो एनेके टाइपर प्रोग्रामत आमी रिलेशनल अपरेटर बिलाक यूज करू। लेट्स हैव एन प्रैक्टिकल एग्जांपल। सपोज आमी एटा पाइथन प्रोग्राम लिखिब लागे जत आमी यूजारर बयस तो लम लखने बयस तो आमी चेक करिम। जदि बयस तो 18 बोसोर होय तेतिया होले यूजारे एंटार करिब पारिबो आरो जदि 18 के कम होय तेतिया होले यूजारे एंटार करिब नुवारे माने रेस्ट्रिक्टेड हबो। सो फार्स्ट आमी एटा वेरिएबल लम। वेरिएबल तो नाम लम एज। सो एज इक्वल এতিয়া আমি লিখিম আই এন টি মানে এজত যিটো ভেল্যু ভৰাব ইউজাৰে সেই ভেল্যুটো ইণ্টিজাৰত কনভাৰ্ট হৈ যাব। চ' এজ ইকুৱেল আই এন টি তাৰ ভিতৰত আকৌ আমি লিখিম ইনপুট ফাংচন। চ' ইনপুট এতিয়া এটা কাষ্টমাইজ মেছেজ লাইক এণ্টাৰ ইয়ৰ এজ। তাৰপিছত আমি এজটো লৈ ললোঁ। এতিয়া আমি কি কৰিম এটা ইফ ফাংচন ইয়াত ল'ম। ইফ এজ গ্ৰেটাৰ দেন ইকুৱেল টু। এতিয়া যদি আমি এজটো গ্ৰেটাৰ অকল গ্ৰেটাৰ দেন দিওঁ সাপোজ এজটো অকল গ্ৰেটাৰ দেনে দিলোঁ গ্ৰেটাৰ দেন 18 তেতিয়া আমাৰ কি প্ৰব্লেম হ'ব ইউজাৰে যদি নিজৰ বয়সটো 18 বুলি এণ্টাৰ কৰে আমাৰ
प्रोग्राम तो शो करिबो जे यूजर तो हुमाबो नुवारे माने यू आर नॉट अलाउड एनके टाइप पर आइबो सो आमी याते आरो एटा ऑपरेटर दिम इक्वल टू इफ एज ग्रेटर देन इक्वल टू 18 तेते होले आमी की करिम प्रिंट वेलकम आरो जदि न होय देन आमी की करिम एल्स प्रिंट एक्सिट जदि 18 बोसोरत के तलत होय तेते होले आमी प्रोग्राम टुर पुरा आउट कराय दिम सो एटा आमी प्रोग्राम टु रान करि साउ केनेके काम करे सो एज टु भराबो दिसे सपोज एज टु भरालु 12 इयर्स एक्सिट बुली आहिसे एटा जदि मय एक्जेक्टली 18 भराउ তেতিয়া আহিব এন্টার আৰু ওয়েলকাম বুলি আহিব সাপোজ এজ টু এতিয়া দিলোঁ 18 ওয়েলকাম আহিছে আকৌ যদি এজ টু মই 18ৰ ওপৰত দিওঁ গ্ৰেটাৰ দেন 18 দিওঁ সাপোজ 33 ওয়েলকাম আহিছে সো ৰিলেচনেল অপাৰেটৰ এনেকৈ কাম কৰে এনেকৈ টাইপৰ প্ৰগ্ৰামত আমি ৰিলেচনেল অপাৰেটৰ ইউজ কৰোঁ ৰিলেচনেল অপাৰেটৰ পাছতে আহিব আমাৰ লজিকেল অপাৰেটৰ লজিকেল অপাৰেটৰত মেইনলি আমি তিনিটা ভেলিউজ পাম তিনিটা অপাৰেটৰ পাম এণ্ড অৰ নট ইয়াৰ এণ্ড অপাৰেটৰটো আমি ইউজ কৰিম আৰু লজিকেল অপাৰেটৰটো মেইনলি আমি ইউজ কৰোঁ যেতিয়া আমাৰ মোৰ দেন ওৱান ৰিলেচনেল অপাৰেটৰ থাকে লজিকেল অপাৰেটৰকেইটাৰ এণ্ড আৰু নটৰ কাৰণে এটলিষ্ট দুটা অপাৰেণ্ট লাগে আৰু নটৰ কাৰণে জাষ্ট এটা লাগে সেইকাৰণে নট অপাৰেটৰটো কয় ইউনেৰী আৰু এণ্ড আৰু অৰক কয় বাইনেৰী এতিয়া লজিকেল অপাৰেটৰত আমি মেইনলি এইকেইটা পাম পাইথনত এণ্ড অৰ তাৰপাছত নট ইয়াৰে এণ্ড অপাৰেটৰটো এণ্ড পাৰ্চেণ্ট চিম্বলেৰে শ্ব' কৰা হয় এণ্ড পাৰ্চেণ্ট চিম্বল আমি টু টাইমছ লিখিম অৰ অপাৰেটৰটোৰ কাৰণে আমি পাইপ চিম্বলটো দুইবাৰ লিখিম আৰু নট অপাৰেটৰৰ কাৰণে আমি এক্সক্লেমেটৰী চাইন ইউজ কৰিম এতিয়া এণ্ড অপাৰেটৰৰ কাৰণে এজ আমাৰ দুটা এক্সপ্ৰেছন থাকিব ইয়াত যদি দুটাতকৈ বেছিও থাকিব পাৰে যদি গোটেইকেইটা এক্সপ্ৰেছন ট্ৰু হয় তেতিয়াহে এণ্ড অপাৰেটৰটো ট্ৰু হ'ব আৰু অৰ অপাৰেটৰত যিকোনো এটা এক্সপ্ৰেছন ট্ৰু হ'লে অৰ অপাৰেটৰটো ট্ৰু হ'ব আৰু নটটোত এনচাৰটো যদি অপজিট হয় তেতিয়াহে ৰিজাল্টটো ট্ৰু হ'ব এতিয়া চাপ'জ এণ্ড অপাৰেটৰ আমি কেতিয়া ইউজ কৰিম চাপ'জ ইউজাৰে লগইন কৰি আছে এটা ছিষ্টেমত বা ৱেবছাইট এটা ইউজাৰে ফেচবুকতে ইউজাৰ এটাই লগইন কৰি আছে তেতিয়া ইউজাৰে কি কি ভৰাব ইউজাৰে ভৰাব ইমেইল আইডি আৰু পাছৱৰ্ড বা ইউজাৰ নেম আৰু পাছৱৰ্ড ভৰাব তেতিয়া কম্পিউটাৰে কি কম্পিউটাৰ বা ছফ্টৱেৰে কি চেক কৰিব ইউজাৰ আইডি আৰু পাছৱৰ্ডটো চেক কৰিব যদি দুটা কণ্ডিশ্যনে ট্ৰু হয় তেতিয়াহে আমাক লগইন কৰিব এলাউ কৰিব তাৰ পৰা যদি এটাও ভুল হয় বা ফল্ছ হয় চাপ'জ ইউজাৰ নেমটো ৰং ভৰালে বাকী পাছৱৰ্ডটো কাৰেক্টে আছিলে তেতিয়াহ'লে কি হ'ব ৰিজাল্টটো ফল্ছ হ'ব মানে আমি লগইন কৰিব নোৱাৰোঁ এতিয়া আহিল অৰ অপাৰেটৰত যিকোনো এটা কণ্ডিশ্যন ট্ৰু হ'লেই হ'ল এতিয়া অৰ অপাৰেটৰ এক্সাম্পল হ'ব পাৰে চাপ'জ আমি চিনেমা হল এটাত গৈ আছোঁ তাত আমাৰ বেলেগ বেলেগ অপশ্যনছ আছে আমি ডাইৰেক্ট টিকেট কাটিব পাৰোঁ অনলাইন টিকেট বুক কৰিব পাৰোঁ বা আমি স্পেচিয়েল পাছ পাব পাৰোঁ অফাৰ ক'ড কিবা সেইবিলাক পাব পাৰোঁ এতিয়া যেতিয়া আমি চিনেমা হলত এণ্টাৰ কৰিম তেতিয়া গেট কিপাৰে কি কৰিব আমাৰ টিকেট পাছ বা অনলাইন বুকৰ মেছেজ চেক কৰিব তাৰে যিকোনো এটা কণ্ডিশ্যন যদি ট্ৰু পায় তেতিয়াহ'লে আমাক এণ্ট্ৰি কৰিব দিব কিন্তু তাত আমাৰ গোটেইকেইটা কণ্ডিশ্যনে চেক নকৰে চিনেমা হলত এণ্ট্ৰি কৰিবলৈ আমাৰ যে অফলাইন টিকেটো লাগিব অনলাইনো লাগিব পাছো লাগিব অফাৰ ক'ডো লাগিব গোটেইকেইটাই যে হ'ব লাগিব সেইটো নহয় সো সেনেকৈ টাইপৰ কণ্ডিশ্যনত আমাৰ অৰ অপাৰেটৰ ইউজ কৰা হয় অৰ অপাৰেটৰত কি হ'ব লাগে যিকোনো এটা কণ্ডিশ্যন ট্ৰু হ'লে এনচাৰটো ট্ৰু হ'ব এণ্ডত গোটেইকেইটা ট্ৰু হ'ব লাগিব
কেতিয়াবা এনেকৈ থাকে আমাৰ ইউজাৰ নেম লাগে, পাছৱৰ্ড লাগে, তাৰপিছত আকৌ অ'টিপি লাগে লগ ইন কৰিবলৈ, মেইনলি বেংক একাউণ্ট কিছুমানত। চ' তেতিয়া তিনিটা কণ্ডিশ্যনে ট্ৰু হ'ব লাগিব, ইউজাৰ নেমো ট্ৰু হ'ব লাগিব, পাছৱৰ্ডো ট্ৰু হ'ব লাগিব আৰু অ'টিপিটো কাৰেক্ট হ'ব লাগিব, তেতিয়াহে আমি ছিষ্টেমত এণ্টাৰ কৰিব পাৰোঁ, নহ'লে নোৱাৰোঁ। আৰু নট অপাৰেটৰটো হ'ব লাগে অপ'জিট। এতিয়া নট অপাৰেটৰ এক্সাম্পল হ'ব, যদি আজি বৰষুণ নিদিয়ে তেতিয়াহ'লে আমি খেলিবলৈ যাম, মানে বৰষুণটো কি, নট বৰষুণ, নট ৰেইন, মানে যদি নহয় তেতিয়াহে কামটো হ'ব। চাপ'জ আমি এক্সপ্ৰেছন এটা চেক কৰি আছোঁ, যদি মানে আমি এখন স্পেচিয়েল কাণ্ট্ৰিৰ মানুহক এণ্ট্ৰি কৰিব দিয়া নাই আমাৰ ছিষ্টেমত, চাপ'জ আমাৰ নেইবাৰিং কাণ্ট্ৰি বাংলাদেশৰ ইউজাৰক আমি এণ্ট্ৰি কৰিব নিদিওঁ আমাৰ ছিষ্টেমত, তেতিয়াহ'লে আমাৰ কণ্ডিশ্যনটো চেক কৰিম এনেকৈ, নট কাণ্ট্ৰি নট ইকুৱেল টু বাংলাদেশ, মানে যেতিয়া কাণ্ট্ৰিটো বাংলাদেশ নহ'ব তেতিয়াহে ইউজাৰ এণ্ট্ৰি কৰিব পাৰিব। কোনোবা ইউজাৰৰ কাণ্ট্ৰিটো যদি বাংলাদেশ হয় ইউজাৰটো ৰেষ্ট্ৰিক্টেড হ'ব ছিষ্টেমত এণ্ট্ৰি কৰাৰ পৰা। চ' সেনেকৈ টাইপৰ ছিটুৱেশ্যনত আমি নট অপাৰেটৰ ইউজ কৰোঁ। এতিয়া আহক আমি এইকেইটা অপাৰেটৰ কেনেকৈ ইউজ কৰিম তাৰ এক্সাম্পল চাওঁ। ফাৰ্ষ্ট আমি এন অপাৰেটৰ এক্সাম্পল চাম। ইয়াত আমি কি কৰিম, ইউজাৰৰ পৰা ইউজাৰ নেম আৰু পাছৱৰ্ড ল'ম, আৰু আমি চেক কৰিম ইউজাৰ নেমটো আৰু পাছৱৰ্ডটো কাৰেক্ট হয় নে নহয়। যদি কাৰেক্ট হয় আমি এণ্ট্ৰি কৰিবৰ কাৰণে এলাউ কৰিম, আৰু যদি ৰং হয় আমি এৰৰ মেছেজ এটা দিম। চ' ফাৰ্ষ্ট আমি ভেৰিয়েবল ল'ম, ইউজাৰ নেমৰ কাৰণে ইউ এছ আৰ বুলি ল'লোঁ, ইকুৱেল ইনপুট এণ্টাৰ ইউৰ ইউজাৰ নেম। ইউজাৰ নেমটো ল'লোঁ ইউজাৰৰ পৰা, তাৰপাছত আমি আৰু এটা ভেৰিয়েবল ল'ম পাছৱৰ্ডৰ কাৰণে। পাছৱৰ্ডৰ কাৰণে আকৌ লিখিম ইনপুট এণ্টাৰ ইউৰ পাছৱৰ্ড। চ' ইউজাৰ নেম আৰু পাছৱৰ্ড ল'লোঁ আমি। এতিয়া আমি এই দুটাক কম্পেয়াৰ কৰিম। কম্পেয়াৰ কৰিবৰ কাৰণে আমি ইফ ফাংচনটো ইউজ কৰিব পাৰোঁ। ইফটো এটা ষ্টেটমেণ্ট হয়, মেইনলি কণ্ডিশ্যন যেতিয়া আমি চেক কৰোঁ তেতিয়া আমি ইফ ইউজ কৰোঁ। আৰু ইফৰ বেলেগ বেলেগ ফৰ্মেট আছে, যদি জাষ্ট দুটা ফৰ্ম আমি কণ্ডিশ্যন দুটা ভেলু লাগে, মানে আইডাৰ ট্ৰু অৰ ফল্ছ, তেতিয়াহ'লে ইফ আৰু এলছ ইউজ কৰোঁ। আৰু যদি আমাৰ কণ্ডিশ্যন এটাত দুটাতকৈ বেছি থাকে তেতিয়াহ'লে ইফ এলছ ইফ আমি ইউজ কৰোঁ। চ' ফাৰ্ষ্ট আমি লিখিম ইফ ইউজাৰ ইকুৱেল চাপ'জ ইউজাৰ নেমটো হয় ইউজাৰ, তাৰপাছত আমি এতিয়া লিখিম এণ্ড অপাৰেটৰ পাছৱৰ্ড ইকুৱেল, চাপ'জ পাছৱৰ্ডটো 123456। চ' আমি পাইথনত এনেকৈ ইউজ কৰিম, এন অপাৰেটৰটো আমি এন পাৰ্চন হিচাপে ইউজ নকৰোঁ, আমি স্মল লেটাৰত এ এন ডি বুলি লিখিম। চ' আমি ইয়াতে কম্পেয়াৰ কৰি আছোঁ, ইফ ইউ এছ আৰ ইকুৱেল ইউজাৰ আৰু পাছৱৰ্ড ইকুৱেল 123456, মানে আমাৰ ইউজাৰ নেমটো ইউ এছ ই আৰ হয় আৰু পাছৱৰ্ডটো 123456 হয়। যদি এইটো ইউজাৰে এণ্টাৰ কৰে তেতিয়াহ'লে একচেছ গ্ৰেণ্টেড হ'ব, আৰু যদি বেলেগ কিবা এণ্টাৰ কৰে একচেছ ডিনাইড হ'ব। চ' আমি চেক কৰি চাওঁ, ইউজাৰ নেম চাপ'জ আমি দিলোঁ ইউজাৰ বুলিয়ে কাৰেক্টটো, আৰু পাছৱৰ্ড দিলোঁ 123456। এতিয়া একচেছ গ্ৰেণ্টেড আহিছে, আমি যদি তাৰ জেগাত কিবা বেলেগ এটা দি দিওঁ, আকৌ ৰান কৰোঁ, ইউজাৰৰ জেগাত দিলোঁ ইউ এছ ই আৰ, মানে এইবাৰ স্মল লেটাৰ দিলোঁ, পাছৱৰ্ড দিলোঁ 123456, এতিয়া আহিছে একচেছ ডিনাইড, মানে মোৰ ইউজাৰ নেমটো ভুল আছে। এণ্ড অপাৰেটৰত কি হয়, যিকোনো এটা কণ্ডিশ্যন যদি আমি ফল্ছ হয় ফল্ছ কৰোঁ বা ফল্ছ লিখোঁ তেতিয়াহ'লে ৰিজাল্টটো ফল্ছ আহে, কিন্তু অৰ অপাৰেটৰত এইটো নহয়। অৰ অপাৰেটৰত যিকোনো এটা কণ্ডিশ্যন যদি ট্ৰু হয় এনচাৰটো ট্ৰু আহিব।
এতিয়া ইয়াত এণ্ডৰ জাগাত যদি মই অৰ লিখোঁ তেতিয়াহ'লে কি হ'ব, মোৰ আইডাৰ ইউজাৰ নেম বা পাছৱৰ্ড কাৰেক্ট হ'লে প্ৰগ্ৰামটো ৰান হ'ব। চ' ৰান কৰোঁ, ইউজাৰ বুলি দিলোঁ মানে ইউজাৰ নেমটো ৰং দিলোঁ, পাছৱৰ্ডটো মই দিম কাৰেক্ট। চ' একচেছ গ্ৰেণ্টেড আহিছে। আকৌ যদি মই এইটো ৰান কৰোঁ এইবাৰ মই দুটাই ৰং দিম। অৰ অপাৰেটৰ যদি দুটা অপাৰেটৰ মানে গোটেইকেইটা যিমানকেইটা এক্সপ্ৰেশ্যন আছে গোটেইকেইটা যদি ৰং হয় এনচাৰটোও ৰং হ'ব। চাপ'জ মই দিলোঁ ইউজাৰ, পাছৱৰ্ড দিলোঁ 1 2 3 4 5, মানে মোৰ পাছৱৰ্ডো ৰং ইউজাৰ নেমো ৰং। চ' একচেছ ডিনাইড। চ' এনেকৈ অৰ অপাৰেটৰ আৰু এণ্ড অপাৰেটৰে কাম কৰে। এতিয়া আমি এণ্ড আৰু অৰ অপাৰেটৰ ভেলু ভেৰিয়েবলটো ছেভ কৰিব পাৰোঁ। চাপ'জ মই এনেকৈ লিখিব পাৰোঁ, মই এটা ৰিজাল্ট বুলি লৈছোঁ ভেৰিয়েবল, ৰিজাল্ট ইকুৱেল ইউজাৰ ইকুৱেল ইকুৱেল ইউজাৰ, আৰু এণ্ড অপাৰেটৰ দিলোঁ এণ্ড পাছৱৰ্ড ইকুৱেল ইকুৱেল 1 2 3 4 5 6। চ' এতিয়া এইটো এক্সপ্ৰেশ্যনত কি হ'ব, এই এক্সপ্ৰেশ্যন দুটা চেক কৰিব ইউজাৰ আৰু পাছৱৰ্ড, যদি ইয়াৰ ভেলুটো ট্ৰু হয় ৰিজাল্টত ট্ৰু আহিব, যদি ফল্ছ হয় ফল্ছ আহিব। এতিয়া আমি প্ৰিণ্ট ষ্টেটমেণ্টত ৰিজাল্টটো শ্ব' কৰিব পাৰোঁ, প্ৰিণ্ট ৰিজাল্ট। প্ৰগ্ৰামটো ৰান কৰি চাওঁ, ৰান মডিউল। চাপ'জ ইউজাৰ নেমটো কাৰেক্টে ভৰাওঁ, ইউজাৰ পাছৱৰ্ডটো 1 2 3 4 5 6। এতিয়া আমাৰ ৰিজাল্টটো আহিব লাগে ট্ৰু, অ' চৰি ফল্ছ, অ' ইউজাৰৰ ইউটো কেপিটেল আছিলে। চ' এণ্ড অপাৰেটৰ কি হ'ব, গোটেইকেইটাই ট্ৰু হ'ব তেতিয়াহে ট্ৰু হ'ব কণ্ডিশ্যনটো। এইবাৰ ইউটো কেপিটেল দিলোঁ, ইউ এ চি আৰ, তাৰপিছত পাছৱৰ্ড 1 2 3 4 5 6, তো ৰিজাল্টটো ট্ৰু আহিছে। আৰু যদি আমি কিবা এটা ৰং দি দিওঁ তেতিয়াহ'লে ফল্ছ আহিব। আৰু এণ্ডৰ জেগাত যদি এতিয়া আমি অৰ লিখোঁ, এতিয়া যদি আমি ইউজাৰ নেমটো ভুল দিলোঁ এ বি চি, পাছৱৰ্ডটো দিলোঁ কাৰেক্ট 1 2 3 4 5 6, ট্ৰু বুলি আহিব। আৰু যদি আমি দুটাই ট্ৰু দিওঁ তেতিয়া ট্ৰু আহিব। আৰু যদি আমি যিকোনো দুটাই ফল্ছ দি দিওঁ, ইউজাৰ নেম এ বি চি দিলোঁ, পাছৱৰ্ড দিলোঁ 1 2 3, চ' এতিয়া আমাৰ ফল্ছ আহিব। অৰৰ কাৰণে যিকোনো এটা ট্ৰু হ'ব লাগে। একেবাৰে লাষ্টত আহিল আমাৰ নট অপাৰেটৰ। চাপ'জ আমি নট অপাৰেটৰত চেক কৰিম, এটা ইউজাৰে ইউজাৰ নেম ভৰাব, আৰু যদি ইউজাৰ নেমটো এডমিন বুলি হয় তেতিয়াহ'লে এণ্ট্ৰি ৰেষ্ট্ৰিক্টেড হ'ব, বেলেগ ইউজাৰে ছিষ্টেমত এণ্ট্ৰি কৰিব কিন্তু এডমিনে নকৰে। চ' আমি ইয়াতে লিখিম এণ্টাৰ ইয়োৰ ইউজাৰ নেম। এতিয়া আমি চেক কৰিম ৰিজাল্ট ইকুৱেল ইনপুট, নট ইনপুট চৰি, ইউ এছ আৰ নট ইকুৱেল টু বা নট এডমিন, তেতিয়াহ'লে আমাৰ ৰিজাল্টটোত, এতিয়া আমি ৰিজাল্টটো শ্ব' কৰি দিম প্ৰিণ্ট ৰিজাল্ট। চ' লেটছ ৰান দ্য প্ৰগ্ৰাম। Not equal.
यूजार नेम खुद से एडमिन बुली दिलो फॉल्स आहिसे एटा जदि मय एडमिनर जगत बेलेक किबा एटा भराय दिउ तेते होले कि होबो एतु ट्रू हिसाबे आइबो बिकज मय याते नॉट ऑपरेटर यूज करिसु एटा एडमिनर जगत मय सपोज यूजारक दिलु एबीसी हेतु ट्रू बुली आइबो सो एनेके टाइपत किसमान सिचुएशन आहे जेतिया आमी पर्टिकुलर यूजर पर्टिकुलर वस्तु एटा एंट्री करिबो दिबो नहुजु तेतिया आमी नॉट ऑपरेटर टू यूज करू माने स्पेशियली हेतु कंडिशनर कारणे प्रोग्राम टू वैल्यू टू एक्सेप्ट नकरिबो बाकी जिमानबुर नंबर आहिबो बा एंट्री आहिबो हेब्लकक एक्सेप्ट करिबो सो एनेके पाइथनत रिलेशनल आरो लॉजिकल ऑपरेटर काम करे नेक्स्ट वीडियोत मय पाइथनर इफ एंड एल्स स्टेटमेंटर बिषय आलोचना करिम आखा करू आपनालोके वीडियोटो साय ভাল পাইছে যদি ভাল পাইছে লাইক আৰু শেয়াৰ কৰিব Thank you for watching. See you in new video. Till then, take care and bye.